হেল্ল' এভৰিৱান, আজিৰ ভিডিঅ'টোত মই কিছুমান পুৰণি বস্তুক নতুনকৈ সজাবলৈ চেষ্টা কৰিছোঁ। এইফালে দেখিছেনে, মই এটা পুৰণি এনেকুৱা পেন ষ্টেণ্ড লৈছোঁ আৰু এইফালে এটা বক্স আছিলে য'ত এনেকুৱা কিবাকিবি থোৱা হৈছিলে। গতিকে মই আজি এই বস্তু দুটাক কেনেকৈনো নতুন ৰূপ দিওঁ তাকে আপোনালোকৰ দেখুৱাওঁ বুলি এই ভিডিঅ'টো আগবঢ়ালোঁ। গতিকে আহকচোন মই কেনেকৈ এই পুৰণি বস্তু দুটাক নতুনকৈ সজাওঁ। প্ৰথমে এয়া মই ক্লে লৈ লৈছোঁ। ক্লে সম্ভৱ বহুখিনি মানুহে জানেই নিশ্চয়, গতিকে মই আকৌ ক্লেৰ বিষয়ে নকওঁ। এয়া মই ক্লেটো মিক্স কৰি লৈছোঁ। তাৰ পাছত এয়া মই পেন ষ্টেণ্ডটোত কিছুমান এনেকৈ ডিজাইন আঁকি লৈছোঁ। আঁকি লোৱাৰ পাছত এনেকৈ মই ক্লেৰ সহায়েৰে ডিজাইনসমূহ বনাই যাম। যিসকলে ক্লেৰ কাম কৰে তেওঁলোকে ক্লে দি কেনেকুৱা কি ডিজাইন বনাব পাৰি সেই বিষয়ে নিশ্চয় জানেই। এনেকৈ মই গোটেই ষ্টেণ্ডটোত এনেকৈ মই ডিজাইন কৰি যাম। এতিয়া কি কৰিম জানেনে? এই যে দেখিছে ভগা টুকুৰাটো, এই টুকুৰাটো মই এই কাগজখনেৰে কভাৰ কৰি ল'ম। তাৰ পাছত ইয়াতে মই আকৌ এনেকৈ ক্লে দি ডিজাইন কৰি দিম যাতে পেন ষ্টেণ্ডটো ভগা যেন দেখা নাপায়। এতিয়া সেই ষ্টেণ্ডটো শুকাই মানে মই এই ছেকেণ্ড বক্সটো এনেকৈ এইটো কেনেকৈ কি কৰিব পাৰি বনাই ল'ম। প্ৰথমে বক্সটো আমি ভালদৰে চাফা কৰি ল'ম। এনেকৈ চিৰিজ পেপাৰ দি মই প্ৰথমে এনেকৈ বক্সটো চাফা কৰি ল'লোঁ। তাৰ পাছত এনেকুৱা মোৰ ওচৰত গ্লাছ আছিলে, গ্লাছসমূহ এনেকৈ আমি ফেব্ৰিক গ্লু দি এনেকৈ লগাই যাম। আপোনালোকে ডিজাইনসমূহ যেনেদৰে দিওঁ বুলি ভাবে তেনেদৰে দিব পাৰে। মোৰ মনত তেনেকুৱা একো ডিজাইন নাছিলে, মই নিজৰ মতে এনেকৈ খালি লগাই গৈছোঁ। এতিয়া আহি গ'ল সকলোতকৈ প্ৰয়োজনীয় বস্তুটো, সেইটো হৈছে আমাৰ যিহেতু ঘৰ বনাওঁতে ব্যৱহাৰ হয় হোৱাইট চিমেণ্ট। সেই হোৱাইট চিমেণ্টটো অকণমান এনেকৈ লৈ লৈছোঁ। তাৰ পাছত মই এনেকুৱা আঠা লৈ লৈছোঁ। মই ফেবিকল আঠা লৈ লৈছোঁ আৰু এই দুইটা এনেকৈ মিক্স কৰি ল'ম যাতে একদম ছফ্ট এটা এনেকুৱা এটা ছফ্ট পেষ্ট হৈ যোৱা পাছত আমি এই ঢাকনিখনত প্ৰথমে এনেকৈ লৈ পেলাই ওপৰে ওপৰে লগাই যাম। এয়া দেখিছেনে মই কেনেকৈ লগাই গৈছোঁ। এতিয়া সম্পূৰ্ণকৈ লগাই হোৱা পাছত এনেকৈ শুকাবলৈ আমি থৈ দিম। ঢাকনিটো শুকাই মানে আমি তলৰ ভাগটো কেনেকৈ কি কৰোঁ চাই যাওক। তলৰ অংশ কালাৰ কৰা হোৱা পাছত আমি এই ঢাকনিখন
যিহেতু শুকাই গ'ল আমাৰ, এই ঢাকনিখনৰ ওপৰত লাগি থকা এই পেষ্টখিনি আমি এনেকৈ আঁতৰাই ল'ম। এয়া ঢাকনিখন ৰেডি হৈ গ'ল। ইয়াৰ পাছত আমি যিহেতু আমাৰ ষ্টেণ্ডটো শুকাই গ'ল, এতিয়া আমি এই ষ্টেণ্ডটোত এনেকৈ ব্লেক কালাৰ দি কালাৰ কৰি ল'ম। এয়া ষ্টেণ্ডটোত মই কালাৰ কৰি ল'লোঁ। ইয়াৰ পাছত কি কৰিম চাই যাওক। ইয়াৰ পাছত মই এনেকুৱা গল্ডেন মেটেলিক কালাৰটো লৈ লৈছোঁ। যিহেতু মই এইটো হাইলাইট কৰিম, গতিকে এনেকুৱা গল্ডেন কালাৰটো লৈ লৈছোঁ। লৈ পেলাই এই ডিজাইনসমূহৰ ওপৰে আমি চাব যাতে আপোনালোকে ব্ৰাছেদি নকৰে, যিহেতু আঙুলিৰে কৰিলে বেছি ভাল হয়। সেয়েহে আমি এনেকৈ ডিজাইনটোৰ ওপৰত আঙুলিৰে কালাৰটো লগাই যাম। এয়া আমাৰ ষ্টেণ্ডটো কালাৰ কৰি হৈ গ'ল। এতিয়া আহকচোন আমাৰ এই বস্তু দুটা কেনেকুৱানো লাগিছে, ফাইনেল লুকটো চাই লওঁ। মোৰ ওচৰত আৰু এটা বস্তু আছিলে, সেইটো হৈছে আমাৰ বিয়াৰ কাৰ্ডত অহা এনেকুৱা গণেশৰ কিছুমান ষ্টিকাৰ থাকে। মই ভাবিলোঁ এইটোৰ পৰানো কি বনাব পাৰি, গতিকে এইটো ব্যৱহাৰ কৰি আজি মই এটা চাবি ৰিং বনাম। এনেকুৱা মোৰ ওচৰত চাবি ৰিং আছিলেই, গতিকে মই এইটো এনেকৈ ছাইডত ফুটা কৰি চাবি ৰিংটো লগাই দিলোঁ। আৰু এইটো এটা খুব ধুনীয়া চাবি ৰিং ৰেডি হৈ গ'ল।
আজি মোৰ এই ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। লগতে মই বনোৱা এই বস্তুকেইটাক ডিজাইনসমূহ কেনেকুৱা লাগিলে সেইটো কমেণ্টত জনাবলৈ নাপাহৰিব। গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ভিডিঅ'টো চাই